নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিপুর টেকনোলজি ইউটিউব চ্যানেল আজি পুৱা ৰাজ্য লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন কৰিছে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে আজি পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে মানুহৰ বাবে জীৱন ৰক্ষা হ'ব দুখ কেইবছৰমান ভিতৰতে 2 ডিগ্ৰী বৃদ্ধি পাব পৃথিৱীৰ তাপমাত্ৰা ইয়াক প্ৰতিৰোধ কৰিবলৈ বৃহৎ পৰিমাণে সেউজ গৃহ গেছ নিৰ্গমন হ্ৰাস কৰিব লাগিব IPCCয়ে বিশ্বব্যাপী জলবায়ু স্থিতিৰ ওপৰত ইয়াৰ ষষ্ঠবাৰ্ষিক প্ৰতিবেদন দাখিল কৰিছে 1850 চনৰ পৰা 1900 চনৰ ভিতৰত প্ৰাক ঔদ্যোগিক সময়ত বিশ্বৰ তাপমাত্ৰা 1.1 ডিগ্ৰী চেলচিয়াছ বৃদ্ধি পাইছিল প্ৰতিবেদন কোৱা হৈছে 2040 চনৰ ভিতৰত তাপমাত্ৰা 1.5 ডিগ্ৰী বৃদ্ধি পাব 2015 চনৰ পেৰিছ চুক্তি অনুসৰি পৃথিৱীৰ তাপমাত্ৰা 2 ডিগ্ৰী বৃদ্ধি হ'বলৈ নিদিয়াৰ বাবে ব্যৱস্থা গ্ৰহণাপোষকতা কৰা হৈছিল বিজ্ঞানীসকলৰ মতে যদি পৃথিৱীৰ তাপমাত্ৰা 2 ডিগ্ৰী বৃদ্ধি পায় তেন্তে সমগ্ৰ বিশ্ব জলবায়ু চিৰদিনৰ বাবে সলনি হ'ব যিটো মানুহ আৰু অন্যান্য প্ৰাণীৰ বাবে অতি বিপদজনক গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাজ্যৰ শিক্ষাখণ্ডক লৈ অতি গুৰুত্বপূৰ্ণ খবৰ 2030 চনৰ পাছত অচল হৈ পৰিব বৰ্তমানৰ BED ডিগ্ৰী নতুন শিক্ষানীতিৰ আধাৰত বৰ্তমানৰ BED ডিগ্ৰীসমূহ অচল হৈ পৰিব 2030 চনৰ পাছত বৰ্তমানৰ BED ডিগ্ৰী কামত নাহিব তাৰ ঠাইত ইণ্টিগ্ৰেটেড BED ডিগ্ৰী প্ৰয়োজন হ'ব BA BED BSc BED BCOM BEDৰ 4 বছৰৰ পাঠ্যক্ৰমত উত্তীৰ্ণ হ'ব লাগিব 2 বছৰৰ ভিতৰত উঠি যাব DLED ডিপ্ল'মাও ইতিমধ্যে 71খন কলেজত ইণ্টিগ্ৰেটেড BED পাঠ্যক্ৰমৰ বাবে অনুমোদন জনাইছে বিধানসভাত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে প্ৰকাশ কৰিছে এই কথা ৰাজ্যৰ 68% শিক্ষকৰ নাই BED ডিগ্ৰী মাধ্যমিক পৰ্যায়ৰ 38% শিক্ষকহে প্ৰশিক্ষিত প্ৰধানমন্ত্ৰী মোদীৰ অধ্যক্ষতাত আজি অনুষ্ঠিত হ'ব UNSC বৈঠক জানক 10টা বিশেষ কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি ৰাষ্ট্ৰসংঘ নিৰাপত্তা পৰিষদৰ বৈঠকত অধ্যক্ষতা কৰিব এই বৈঠকত সামুদ্ৰিক নিৰাপত্তা সন্দৰ্ভত এক মুকলি আলোচনাত অংশ ল'ব মোদীয়ে চৰ্চাৰ বিষয় হ'ল সামুদ্ৰিক নিৰাপত্তাক উদগনি আন্তঃৰাষ্ট্ৰীয় সহযোগৰ আৱশ্যকতা প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ মতে এই বৈঠকত UNSCৰ সদস্য দেশৰ ৰাষ্ট্ৰপ্ৰধান আৰু চৰকাৰৰ মুৰব্বী আৰু ৰাষ্ট্ৰসংঘৰ প্ৰণালী আৰু প্ৰমুখ ক্ষেত্ৰীয় সংগঠনৰ উচ্চস্তৰীয় বিশেষজ্ঞসকলে ভাগ ল'ব নিৰাপত্তা পৰিষদৰ বৈঠকৰ অধ্যক্ষতা কৰিবলগীয়া প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰথম ভাৰতীয় প্ৰধানমন্ত্ৰী আহক চাওক এই বৈঠকৰ 10টা ডাঙৰ কথা ইপিনে আজিৰ ৰাজ্যত জাৰি কৰা হ'ল নতুন SOP কি কি আছে নতুন SOPত ৰাজ্যত শেহতীয়াকৈ কোভিডৰ পৰিস্থিতি বহুখিনি উন্নতি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে আজি নতুন কোভিড SOP নিয়মাৱলী জাৰি কৰিছে নতুন SOP কাইলৈ 10 আগষ্টৰ পুৱা 5 বজাৰ পৰা প্ৰযোজ্য হ'ব স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি বঙাইগাঁও জিলা চিকিৎসালয়ত আয়োজিত এক সংবাদমেলত এই নতুন SOP ঘোষণা কৰে নতুন নিৰ্দেশনা অনুসৰি দিনৰ ভাগত সান্ধ্যহীন শিথিল কৰা হৈছে আৰু নিশাৰ ভাগতে আংশিক সান্ধ্যহীন বাহাল থাকিব সন্ধিয়া 6 বজাৰ পৰা পিছদিনা পুৱা 5 বজালৈ সকলো জিলাত সান্ধ্যহীন বাহাল থাকিব আন্তঃজিলা যাত্ৰী পৰিবাহী বাছ তথা আন বাহনৰ ক্ষেত্ৰত মুঠ আসনৰ 50% আসনতে সামাজিক দূৰত্ব মাস্ক আদি কোভিডৰ বিধি মানি চলাচলৰ অনুমতি দিয়া হৈছে সকলো জিলাতে সন্ধিয়া 5 বজালৈ সকলো কাৰ্যালয় কৰ্মক্ষেত্ৰ হোটেল ৰেষ্টুৰেণ্ট ধাবা ব্যৱসায়িক বাণিজ্যিক প্ৰতিষ্ঠান বিক্ৰী কেন্দ্ৰ শ্ব'ৰুম গেলামালৰ দোকান ফল মূল পাচলিৰ দোকান আদি খোলা থাকিব বিবাহ অন্তিম সৎকাৰ আদি ক্ষেত্ৰত সৰ্বাধিক 10গৰাকী লোকৰ অংশগ্ৰহণত অনুমতি দিয়া হৈছে ৰাজহুৱা স্থানত মাস্ক পিন্ধাটো বাধ্যতামূলক থাকিব মাজ আকাশতে হেলিকপ্টাৰৰ কাৰিকৰী বিজুতি কথমপি ৰক্ষা পৰিষদ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সোমবাৰে নিজে উঠি যোৱা হেলিকপ্টাৰে কাৰিকৰী বিজুতি ঘটাৰ পাছত কোনোমতে ৰক্ষা পৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত এই ঘটনাত কোনো লোক হতাহত হোৱা নাই সোমবাৰে পুৱাৰ গুৱাহাটী আন্তৰ্জাতিক বিমানবন্দৰৰ পৰা তামোলপুৰলৈ বুলি হেলিকপ্টাৰত 4গৰাকী বিষয়াৰ সৈতে মন্ত্ৰী কেশৱ মহন্ত উঠি যোৱাৰ সময়ত ঘটনাটো ঘটে হেলিকপ্টাৰখন বিমানবন্দৰলৈ ঘূৰাই আনিবলৈ বাধ্য হয় গুৱাহাটী বিমানবন্দৰৰ পৰা বাক্সা তামোলপুৰলৈ উৰা মৰা মহন্তৰ হেলিকপ্টাৰখন মাছ আকাশতে কাৰিকৰী বিজুতি ঘটাত বিমানবন্দৰত জৰুৰীকালীনভাৱে অৱতৰণ কৰোৱা হয় এগৰাকী বিষয়া জানিবলৈ দিয়ে উল্লেখযোগ্য যে আজি পুৱা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে তামোলপুৰত মেডিকেল কলেজৰ স্থান পৰিদৰ্শন কৰিবলৈ যাত্ৰা কৰিছিল অনুসূচিত জাতিক লৈ বিৰূপ মন্তব্য অখিল গগৈৰ প্ৰতিকৃতি দাহ কৰি তীব্ৰ প্ৰতিবাদ শিৱসাগৰৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ বিৰুদ্ধে আজি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে অনুসূচিত জাতি ছাত্ৰ সন্থাই শিৱসাগৰ বিধায়ক তথা ৰাইজ দলৰ সভাপতি অখিল গগৈ অনুসূচিত জাতি সম্পৰ্কত
করা বিরূপ মন্তব্যের পাছতে বিধায়কগৰাকী এই মন্তব্যৰ বিৰুদ্ধে তীব্র প্ৰতিবাদ সাব্যস্ত করে অনুসূচিত জাতি ছাত্র সন্থাৰ কৰ্মকৰ্তাসকলে। আজি গহপুৰ নগৰৰ মাজমজিয়াত বিশ্বনাথ জিলাৰ অনুসূচিত জাতি ছাত্র সন্থাৰ অখিল গগৈ প্ৰতিকৃতি দাহ কৰাৰ লগতে অখিল গগৈ মুৰ্দাবাদ ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। আনহাতে অখিল গগৈ ক্ষমা নোখোজা পৰ্যন্ত অনুসূচিত জাতি ছাত্র সন্থাৰ প্ৰতিবাদ অব্যাহত ৰাখিব বুলি হুংকাৰ দিয়ে। উল্লেখযোগ্য যে শিৱসাগৰ বিধায়ক অখিল গগৈ বিধায়কৰ পূৰ্বে আৰু বিধায়ক ৰূপে নিৰ্বাচিত হোৱাৰ পাছতো বিভিন্ন বিতৰ্কত মন্তব্যৰ বাবে চৰ্চাৰ শীৰ্ষত আছে। ৰাইজ দলক লৈ কি পৰিকল্পনা প্ৰশান্ত কিশোৰৰ? কিয় তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি হ'ব নিবিচাৰে অখিল গগৈ? শেহতীয়াকৈ অখিল গগৈ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ সৈতে তিনিখনকৈ বৈঠকত মিলিত হৈছে আৰু তাৰ পিছৰ পৰাই দেশৰ লগতে ৰাজ্যৰ ৰাজনীতিত এই বিষয়টোৰ ব্যাপক চৰ্চা লাভ কৰিছে। দেওবাৰে সংবাদমেল সম্বোধন কৰি অখিল গগৈ আনকি বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থত ৰাষ্ট্ৰীয় পৰ্যায়ত এক শক্তিশালী বিৰোধী মিত্ৰজোঁট গঠনৰো পোষকতা কৰিছে। সেইদৰে মমতা বেনাৰ্জীক দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হিচাপে চাব বিচাৰে বুলিও স্পষ্টকৈ জনাইছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। এতিয়া এই সন্দৰ্ভত অখিল গগৈ আৰু কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। অখিল গগৈ কয় যে তিনিলানি আলোচনা হৈছে TMCৰ লগত। মিটিঙত প্ৰশান্ত কিশোৰ আছিল। মোক খুব মৰমেৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতিৰ দায়িত্ব দিবলৈ লাগি আছে, কিন্তু আমি এটা ৰাষ্ট্ৰীয় দলৰ লগত বিলীন হৈ যোৱাটো বিচৰা নাই। কালি কাৰ্যনিৰ্বাহক বৈঠকত বিস্তৃত আলোচনা হয়। আমি আঞ্চলিক দল হিচাপে থাকি যাব বিচাৰোঁ। সাংবিধানিক উল্লেখিত গণৰাজ্যৰ সংৰক্ষণৰ ৰক্ষাৰ কৰাৰ মমতা বেনাৰ্জীৰ ভূমিকা গুৰুত্বপূৰ্ণ। বিজেপিয়ে যি এক কেন্দ্ৰিক শাসন কৰিছে তাৰ বিৰোধ আমি কৰিম। কৈছে যিকোনো মুহূৰ্তত AUDFৰে ভংগ হ'ব কংগ্ৰেছৰ মিত্ৰতা। ৰাজ্য দলৰ মুখ্য কাৰ্যত অখিল গগৈৰ সৈতে বৈঠকত বহিল কংগ্ৰেছৰ দুগৰাকী কাৰ্যকৰী সভাপতি। যিকোনো মুহূৰ্ততে কংগ্ৰেছ আৰু AUDFৰ মিত্ৰতা ভংগ হ'ব পাৰে। মহাজোঁটৰ পৰা AUDF আঁতৰিবলৈ বাধ্য হ'ব নেকি? এনেবোৰ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে অসমৰ ৰাজনীতি। তাৰ মাজতে আগন্তুক অসম বিধানসভা উপ নিৰ্বাচন, 2024 চনৰ লোকসভা নিৰ্বাচন আৰু 2026 চনৰ বিধানসভা নিৰ্বাচনক লক্ষ্য কৰি কংগ্ৰেছলৈ মিত্ৰতাৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছে ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। এই সম্পৰ্কত ৰাজ্য দলৰ নেতৃত্বই ইতিমধ্যে অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ নেতৃত্ব সাক্ষাৎ কৰাৰ পিছতে দেওবাৰে সন্ধিয়া কংগ্ৰেছৰ দুগৰাকী নৱনিযুক্ত কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী আৰু জাকিৰ হোছেন ছিগদাৰে ৰাজ্য দলৰ মুখ্য কাৰ্যালয়লৈ আঞ্চলিক দলটোৰ নেতৃত্ব সাক্ষাৎ কৰে। কেৱল সাক্ষাতে নহয়, ৰাজ্য দলৰ মুখ্য কাৰ্যালয়ত অখিল গগৈৰ সৈতে প্ৰায় 40 মিনিট সময় বৈঠকত বহিল কংগ্ৰেছৰ দুগৰাকী কাৰ্যকৰী সভাপতিয়ে। বৈঠকত ৰাজ্য দলৰ তৰফৰ পৰা ভাস্কৰ শইকীয়া, মহম্মদ শ্বাহজাহান, কমল কুমাৰ মেধি উপস্থিত আছিল। বৈঠকত অখিল গগৈ পুনৰবাৰ নিজৰ স্থিতি স্পষ্ট কৰি কয় যে AUDF থাকিলে তেওঁলোকে কংগ্ৰেছৰ সৈতে মিত্ৰতা নকৰে। ৰাজ্য কেন্দ্ৰ চৰকাৰক 30 অক্টোবৰ সময়সীমা, অন্য এটা ধাৰাবাহিক আন্দোলন ঘোষণা অখিল গগৈ। অক্টোবৰ মাহত 10 তাৰিখৰ ভিতৰত যদি কোভিড ভেকচিন দিয়া কাম শেষ নকৰে তেন্তে কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে ধাৰাবাহিক আন্দোলন গঢ়ি তুলিব ৰাজ্য দলে। এই হুংকাৰ প্ৰদান কৰিছে ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈয়ে। কেন্দ্ৰ চৰকাৰে অসমকে ধৰি অন্যান্য ৰাজ্যসমূহক সময়মতে কোভিড ভেকচিন প্ৰদান কৰাত ব্যৰ্থ হোৱাৰ বাবে ৰাজ্য দলে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে এক গৰিহণাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে। অখিল গগৈয়ে কেন্দ্ৰীয় চৰকাৰে সময়মতে কোভিড ভেকচিন প্ৰদান কৰাত ব্যৰ্থ হোৱা বুলি স্পষ্টকৈ প্ৰকাশ কৰে শিৱসাগৰ বিধায়ক অখিল গগৈ। 30 অক্টোবৰৰ ভিতৰত অসমত সকলো যোগ্য লোক কোভিড ভেকচিন দিয়াৰ কাম শেষ কৰিব লাগে আৰু যদি 30 অক্টোবৰৰ ভিতৰত কোভিড ভেকচিন দিয়া কাম শেষ নকৰে তেতিয়াহ'লে ৰাজ্য দলে 31 অক্টোবৰ তাৰিখৰ পৰাই আন্দোলন আৰম্ভ কৰিব বুলি কয় অখিল গগৈয়ে। কোভিড আৰু লকডাউনৰ ফলত দেশৰ তথা ৰাজ্যৰ অৰ্থনীতি চুৰমাৰ হৈ গ'ল। যদি এতিয়াও কেন্দ্ৰৰ ৰাজ্য চৰকাৰে এই অৰ্থনীতি পুনৰুদ্ধাৰৰ বাবে কোনো ধৰণৰ সুপৰিকল্পিত নীতি গ্ৰহণ কৰা নাই বুলিও শিৱসাগৰ বিধায়কজনে অভিযোগ কৰে। অনতিপলমে অসমৰ সকলো ক্ষতিগ্ৰস্ত লোকলৈ ক্ষতিপূৰণ দিয়াৰ বাবে চৰকাৰে এটা পেকেজ ঘোষণা কৰিব লাগে বুলি অখিল গগৈয়ে সংবাদমেলৰ জৰিয়তে দাবী জনায়। ইপিনে বিধানসভাত গৃহীত হ'ব গো সুৰক্ষা বিধেয়ক। এইটো সপ্তাহৰ ভিতৰতে বিধানসভাত গৃহীত কৰিব এই বিধেয়কখন। গো সুৰক্ষাৰ ক্ষেত্ৰত যথেষ্ট কঠোৰ হ'ব এই আইন। মঠ মন্দিৰ 5 কিলোমিটাৰলৈকে গো মাংসৰ বিক্ৰী আৰু ভক্ষণ নিষিদ্ধ। হিন্দু বসতিৰ প্ৰধান অঞ্চলতো গো মাংসৰ বিক্ৰী আৰু ভক্ষণ কৰিব নোৱাৰিব। গৰু পৰিবহণৰ ক্ষেত্ৰতো নিষেধাজ্ঞা আৰোপ কৰিছে। হাগ্ৰামাৰে আলোচনাৰ প্ৰস্তাৱ প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ। বিজেপিক উৎখাতৰ লক্ষ্যৰ যোৱা বিধানসভা নিৰ্বাচনৰ সময়ত গঠিত মহাজোঁটৰ অন্যতম অংশীদাৰ দল BPFৰ মিত্ৰতা ছেদ বিচৰা নাই কংগ্ৰেছে।
বরং যোৱা বিধানসভা নির্বাচনে একেলগে যুঁজার দরে আসন্ন উপনির্বাচনতো সম্পূর্ণ বুজাবুজিরে একেলগে যুঁজিব বিচাৰে। এই সম্পর্কত প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরে বিপিএফর সভাপতি হাগ্রাবা মহিলারী আলোচনাত মিলিত হওয়ার প্রস্তাব দিছে। প্রদেশ কংগ্রেসের সভাপতি বরে শনিবারে সেই বিষয়ে জানিবলৈ দি কয় যে নির্বাচনের ফলাফল ঘোষণার পাছত বিপিএফর একাংশ নেতায় মহাজোটে যেহেতু সরকার গঠন করব নিলে সেয়ে মহাজোটত থাকার দরকার নাই বলে মন্তব্য করে। কিন্তু এই বিষয়ক লো বিপিএফর সভাপতি হাগ্রামা মহিলারী সম্পূর্ণ মৌন হয়ে আছে। তেওঁ প্রদেশ কংগ্রেসের সভাপতি দায়িত্ব লাভর পাছত হাগ্রামা মহিলারীর সঙ্গে আলোচনা করবর মোবাইল ফোন যোগে যোগাযোগ করে যদিও ফোন সুইচ অফ হয়ে থাকার যোগাযোগ সম্ভব হয়ে উঠা নাই।